দ্বাদশ শ্ৰেণীৰ এডুকেশ্যনৰ প্ৰথম অধ্যায়ৰ যোৱা খণ্ডত মই আলোচনা কৰিছিলোঁ অসমৰ মাধ্যম শিক্ষাৰ লগত জড়িত প্ৰধান সমস্যাসমূহৰ বিষয়ে। আজিৰ খণ্ডত মই আলোচনা কৰিম মাধ্যম শিক্ষাৰ লগত জড়িত এই সমস্যাসমূহ কিদৰে দূৰ কৰিব পাৰি। অৰ্থাৎ আজিৰ প্ৰশ্নটো হ'ল মাধ্যমিক শিক্ষাৰ লগত জড়িত সমস্যাসমূহ দূৰ কৰাৰ বাবে প্ৰয়োজনীয় পৰামৰ্শসমূহ আগবঢ়োৱা। উত্তৰ, মাধ্যম শিক্ষাৰ লগত জড়িত সমস্যাসমূহ দূৰ কৰাৰ বাবে তলত দিয়া ব্যৱস্থাসমূহ গ্ৰহণ কৰিব পাৰি। এক নম্বৰ, আকৰ্ষণীয় শিক্ষা পদ্ধতি। শিক্ষাদান পদ্ধতি আকৰ্ষণীয় নহ'লে ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ নাথাকে। সেইবাবে শিক্ষা পদ্ধতি আকৰ্ষণীয় কৰাৰ ব্যৱস্থা কৰিব লাগে। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল, মই যি পদ্ধতিৰে তোমাক শিকাম বা শিকোৱাৰ ব্যৱস্থা কৰিম, সেই পদ্ধতিটো যদি কোনো আকৰ্ষণ নাথাকে, তোমালোকৰ কোনো ৰুচি অভিৰুচি নাথাকিব, সেইকাৰণে শিক্ষা পদ্ধতিটো সদায় আকৰ্ষণীয় কৰাৰ ব্যৱস্থা কৰিব লাগে। দুই নম্বৰ, শিক্ষকৰ প্ৰশিক্ষণৰ ব্যৱস্থা। অসমৰ মাধ্যম শিক্ষাৰ এটা প্ৰধান সমস্যা হ'ল প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ অভাৱ। এই সমস্যা দূৰ কৰাৰ বাবে শিক্ষকসকলক প্ৰশিক্ষণ প্ৰদান কৰিব লাগে। অৰ্থাৎ প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক এজনে ছাত্ৰ ছাত্ৰীৰ ৰুচি অভিৰুচি পূৰ কৰিব পৰাকৈ শ্ৰেণীকোঠাত পাঠদান কৰিব পাৰে। সেইবাবে চৰকাৰৰ ফালৰ পৰা শিক্ষকসকলক প্ৰশিক্ষণৰ ব্যৱস্থা প্ৰদান কৰিব লাগে, যাতে এজন শিক্ষকে ছাত্ৰ ছাত্ৰীৰ মনোগ্ৰাহীকৈ শিক্ষা প্ৰদান কৰিব পাৰে। তিনি নম্বৰ, ভিন্নমুখী পাঠ্যক্ৰমৰ ব্যৱস্থা। মাধ্যমিক বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ ৰুচি অভিৰুচি পূৰণ কৰিব পৰাকৈ ভিন্নমুখী তথা নতুন নতুন পাঠ্যক্ৰমৰ ব্যৱস্থা কৰিব লাগে। অকল আমি সদায় একেধৰণৰ পাঠ্যক্ৰম সকলোৱে পঢ়িব লগা হয়, অধ্যয়ন কৰিব লগা হয়, এই ক্ষেত্ৰত আমাৰ বিষয়টোৰ প্ৰতি বিশেষ আগ্ৰহ বা ৰাপ নাথাকে। সেইকাৰণে মাধ্যমিক স্তৰৰ পাঠ্যক্ৰমৰ আমূল পৰিৱৰ্তন সাধন কৰিব লাগে, নতুন নতুন পাঠ্যক্ৰমৰ ব্যৱস্থা কৰিব লাগে, যাতে ছাত্ৰ ছাত্ৰীসকলে নিজৰ ইচ্ছা নিজৰ পচন্দমতে পাঠ্যক্ৰম নিৰ্বাচন কৰিব পাৰে। চাৰি নম্বৰ, বৃত্তিমুখী শিক্ষাৰ প্ৰচলন। মাধ্যম শিক্ষাৰ সমস্যাসমূহ সমাধান কৰাৰ বাবে গতানুগতিক শিক্ষাৰ পৰিৱৰ্তে বৃত্তিমুখী শিক্ষাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিব লাগে। গতানুগতিক শিক্ষাই যিহেতু নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰে, সেইকাৰণে মাধ্যমিক স্তৰৰ শিক্ষা ব্যৱস্থাত গতানুগতিক শিক্ষাৰ পৰিৱৰ্তে ভকেচনেল এডুকেশ্যন বা বৃত্তিমুখী শিক্ষাৰ ওপৰত অধিক গুৰুত্ব দিব লাগে, যাতে ভৱিষ্যত প্ৰজন্মই নিবনুৱা সমস্যাত ভুগিব নালাগে। পাঁচ নম্বৰ, আন্তঃগাঁথনিৰ উন্নয়ন বা উপযুক্ত সা সুবিধাৰ ব্যৱস্থা। মাধ্যমিক বিদ্যালয়সমূহৰ এটা প্ৰধান সমস্যা হ'ল উপযুক্ত সা সুবিধাৰ অভাৱ। গতিকে উপযুক্ত সা সুবিধাৰ ব্যৱস্থাৰ যোগেদি মাধ্যমিক শিক্ষাৰ সমস্যাৰ কিছু পৰিমাণে সমাধান কৰিব পাৰি। ছাত্ৰ ছাত্ৰীসকল, চোৱা, আমাৰ অধিকাংশ বিদ্যালয়ত আন্তঃগাঁথনিৰ অভাৱ আৰু ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষকৰ অভাৱ বা ছাত্ৰ ছাত্ৰী অনুপাতে শ্ৰেণীকোঠাৰ অভাৱ, খোৱা পানীৰ অভাৱ, এইসমূহ সমস্যা সমাধান কৰিহে মাধ্যমিক শিক্ষাৰ ব্যৱস্থাৰ উন্নতি সাধন কৰিব পাৰি। ছয় নম্বৰ পইণ্ট, শিক্ষাৰ মানদণ্ডৰ উন্নয়ন। চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহৰ মাজত দেখা দিয়া বৈষম্য দূৰ কৰি শিক্ষাৰ গুণগত বিকাশ সাধন কৰাৰ ব্যৱস্থাকৰণ কৰিব লাগে। আমি সকলোৱে জানো চৰকাৰী বিদ্যালয়সমূহতকৈ বেচৰকাৰী বিদ্যালয়ৰ ফলাফল বহুত ভাল। অধিকাংশ অভিভাৱক বা ছাত্ৰ ছাত্ৰীসকলে চৰকাৰী বিদ্যালয়তকৈ বেচৰকাৰী বিদ্যালয়ত পঢ়া শুনা কৰাৰ বাবে অতি আগ্ৰহ প্ৰকাশ কৰে। এই ব্যৱধানসমূহ আমি দূৰ কৰিব লাগিব। আৰু এই ব্যৱধানসমূহ দূৰ কৰি আমি কি কৰিব লাগিব, শিক্ষাৰ মানদণ্ড উন্নয়ন কৰাৰ ওপৰত গুৰুত্ব দিব লাগিব, যাতে চৰকাৰী বেচৰকাৰী বিদ্যালয়সমূহৰ মাজত তেনে কোনো পাৰ্থক্য নাথাকে। সাত নম্বৰ পইণ্ট, সহ পাঠ্যক্ৰমৰ ব্যৱস্থা। মাধ্যম শিক্ষাৰ এটা প্ৰধান সমস্যা হ'ল সহ পাঠ্যক্ৰমৰ ব্যৱস্থাৱলীৰ অভাৱ। প্ৰতিখন বিদ্যালয়ত যাতে সহ পাঠ্যক্ৰমৰ ব্যৱস্থা থাকে, তাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অৰ্থাৎ নাচ গান খেলা ধূলা পাঠ্যক্ৰমৰ বাহিৰেও অন্যান্য বিষয় যাতে ল'ৰা ছোৱালীসকল সহজে আয়ত্ত কৰিব পাৰে, তাৰ বাবে মাধ্যমিক স্তৰৰ বিদ্যালয়সমূহত গুৰুত্ব প্ৰদান কৰিব লাগে। এনেদৰে মাধ্যম শিক্ষাৰ লগত জড়িত সমস্যাসমূহ দূৰ কৰাৰ বাবে আমি বিভিন্ন ধৰণৰ ব্যৱস্থা বা উপায় গ্ৰহণ কৰিব পাৰি।